নমস্কার, মই আপোনালোক সকলোকে মোৰ চেনেল অর্থ অনলাইন লৈ স্বাগতম জানাইছো। মই ডক্টৰ প্ৰেমানন্দ দাস। মই আপোনালোকক আজি এটা কমন টপিক যেটো সচৰাচৰ আমি সদায় পাই থাকো আমাৰ চেম্বাৰত, এইটো হৈছে ফ্ৰোজেন শোল্ডাৰ, আৰু আমাৰ মেডিকেল টাৰ্মত আমি এডহেছিভ কেপচুলাইটিছ বুলি কওঁ। ফ্ৰোজেন শোল্ডাৰটো অতি কমন, এইটো 40-60 বছৰ বয়সৰ ভিতৰত সাধাৰণতে দেখা যায়, আৰু মহিলাসকলৰ এইটো বেছি দেখা যায়। ফ্ৰোজেন শোল্ডাৰত আপোনাৰ তিনিটা ষ্টেজত এইটো বেমাৰৰ আৰম্ভ হয়। প্ৰথম ষ্টেজটো হয় আপোনাৰ ফ্ৰিজিং, মানে আপোনাৰ ফ্ৰিজিং যেতিয়া হয় তেতিয়া বিষ হয়, আৰু শ্বোল্ডাৰ এই কান্ধৰ জইণ্টটো বিষ আৰু লাহে লাহে উঠাব নোৱাৰা হৈ যায়, ৰেঞ্জ অফ মুভমেণ্টটো কমি যায় আৰু পেইন হয়। আৰু দ্বিতীয় ষ্টেজত হয় আমি কওঁ ফ্ৰোজেন, তেতিয়া মানে কি হয় একেবাৰে উঠাব নোৱাৰা হৈ যায় আৰু বিষৰ লগত থাকি যায়। আৰু তৃতীয় ষ্টেজটো আমি থয়িং বুলি কওঁ, এইটো ষ্টেজত মানে লাহে লাহে ৰেঞ্জ অফ মুভমেণ্ট আকৌ ফুল ঘূৰি আহে, কিন্তু এইটো সম্পূৰ্ণ ৰেঞ্জ অফ মুভমেণ্ট ঘূৰি আহিবলৈ আপোনাৰ 3 বছৰো লাগিব পাৰে। সাধাৰণতে আমি 1.5 বছৰ, মেজৰিটি অফ দ্য পেচেণ্টৰ 1.5 বছৰৰ ভিতৰত এইটো ৰেঞ্জ অফ মুভমেণ্ট ঘূৰি আহে, কিন্তু কেতিয়াবা 3 বছৰ বা তাতকৈ ঊৰ্ধৰ সময় লাগি যাব পাৰে। আৰু এইটো এটা ছেল্ফ লিমিটিং, নিজে নিজে ভাল হোৱা বেমাৰ, সেইটো কাৰণে ইমান চিন্তা কৰিব নালাগে। কিন্তু এই বেমাৰটো সাধাৰণতে আমি ডায়েবেটিছ থাকিলে, হাইপাৰথাইৰয়ডিজম, হাইপ'থাইৰয়ডিজম, পাৰ্কিনছনছ ডিজিজ, কাৰ্ডিয়াক ডিজিজ, এইবিলাক থাকিলে, হাৰ্টৰ বেমাৰ এইবিলাক থাকিলে আপোনাৰ বেছিকৈ আমি দেখি পাওঁ। সেইকাৰণে ছেকেণ্ডেৰী কজবিলাক আৰু কিবা বেলেগ কিবা কাৰণ আছে নেকি ফ্ৰোজেন শ্বোল্ডাৰৰ লগত, সেইটো আমি উলিয়াই ল'ব লাগে। আৰু কেতিয়াবা আমি এক্সৰে কৰি চোৱাটো দৰকাৰ, কাৰণ কেতিয়াবা শ্বোল্ডাৰ যোনটো আৰ্থাইটিছো দেখা যায়, আৰ্থাইটিছটো উলিয়াই ল'ব লাগে। আৰু কেতিয়াবা এম আৰ আই কৰিলে ধৰক আপোনাৰ কেতিয়াবা ৰোটেটৰ কাফ টিয়াৰ হ'ব পাৰে, যিটো শ্বোল্ডাৰ জইণ্টৰ ৰোটেটৰ কাফ থাকে সেইটো কেতিয়াবা ছিঙি যায় কেতিয়াবা, ধৰক এইটো সাধাৰণতে দুখ নাপালেও সদায় ইউজ কৰি বৃদ্ধ বয়সত কেতিয়াবা এইটো দুৰ্বল হোৱাৰ কাৰণে নিজে নিজে কেতিয়াবা পাৰ্চিয়েল ৰাপচাৰ হ'ব পাৰে বা ছিঙি যাব পাৰে, সেইটো আমি এম আৰ আই কৰিলে এইটো উলিয়াই ল'ব পাৰি। আৰু এইটো ট্ৰিটমেণ্ট তেনেকৈ ক'ব গ'লে আপোনাৰ ফিজিকেল থেৰাপীয়ে মেইন ট্ৰিটমেণ্ট। ফিজিকেল থেৰাপী মানে আপোনাৰ লাহে লাহে আপোনাৰ যিটো আমি এক্সাৰচাইজ দেখাওঁ, শ্বোল্ডাৰ জইণ্টৰ যিটো ফুল ৰেঞ্জ অফ মুভমেণ্ট আনিব লাগে। তাৰ ভিতৰত সচৰাচৰ কমন এক্সাৰচাইজ আমি সদায় দেখাওঁ, সেইটো হৈছে পেণ্ডুলাম এক্সাৰচাইজ। সেইটো আপোনাৰ বিষৰ হাতখন পিঠিৰ ফালে কৰি, বিষৰ হাতখন মুঠি এনেকৈ মুঠি কৰি, তাৰপিছত আপোনাৰ এল্বো জইণ্টটো লক কৰি হাতটো ড্ৰপ কৰি পেলাই এনেকৈ আমি শ্বোল্ডাৰ জইণ্টৰ আমি পেণ্ডুলামৰ নিচিনাকৈ এনেকৈ ঘূৰাবলৈ কওঁ। তেতিয়া অলপ দেখা যায় কিছুদিন পিছত ৰাতিপুৱা দুপৰীয়া ৰাতি 3-3 বাৰ যদি ধৰক প্ৰতি 10 মিনিটকৈ কৰে, তেতিয়া ৰেঞ্জ অফ মুভমেণ্ট লাহে লাহে ঘূৰি অহা দেখা যায়। আৰু এটা আমি কৰিব দিওঁ শ্বোল্ডাৰ এবডাকশ্যন এক্সাৰচাইজ আৰু ফ্লেকশ্যন এক্সাৰচাইজ। এবডাকশ্যনটো লাহে লাহে এনেকৈ উঠাই কৰিব, আৰু ফ্লেকশ্যন এক্সাৰচাইজটো আপোনাৰ এনেকৈ কৰিব, এইটো বিচনাত শুয়েও এনেকৈ তলপেট কৰি শুয়ে কৰিব পাৰে। আৰু দৰজাৰ আৰু এটা আছে আপোনাৰ এক্সটাৰ্নেল ৰোটেশ্যন এক্সাৰচাইজ, সেইটো হৈছে আপোনাৰ দৰজাৰ বা কিবা এটা হেণ্ডেলত ধৰি এনেকৈ ধৰি ল'ব লাগে, ধৰি পেলাই গোটেই গাটো এনেকৈ ঘূৰাই দিব লাগে, তেতিয়াহ'লে এইটো আপোনাৰ লাহে লাহে শ্বোল্ডাৰ জইণ্টৰ যিটো এক্সটাৰ্নেল ৰোটেশ্যন বাহিৰ ফালে ঘূৰাব নোৱাৰা হৈ যায়, সেই ৰেঞ্জ অফ মুভমেণ্টটো আকৌ পুনৰাই লাহে লাহে ঘূৰি আহে। আৰু এইটো ফিজিকেল থেৰাপীৰ পিছত আমি কেতিয়াবা ষ্টেৰইড ইনজেকশ্যনো দিয়া দেখা যায়, আমি কেতিয়াবা ধৰক এমাহৰ অন্তৰালত আমি এটা বা দুটা এনেকৈ ষ্টেৰইড ইনজেকশ্যন শ্বোল্ডাৰ জইণ্টৰ যিটো ৰোটেটৰ কাফটো ইম্পিঞ্জ হয় তাৰ তলত আমি কওঁ চাব এক্ৰোমিয়েল বাৰ্চা, তাতে আমি সেই বাৰ্চাত আমি এটা ইনজেকশ্যন দিয়া হয় এমাহৰ অন্তৰত। তেতিয়া এইটো দিলে আপোনাৰ মানে বহুত ধৰক পেইন কিলাৰ পেচেণ্টে নললেও হৈ যায়, বিষৰ দৰৱ নললেও হৈ যায়। আৰু আপোনাৰ কেতিয়াবা আমি এইটো অস্ত্ৰোপচাৰ কৰি জইণ্টৰ ভিতৰত আপুনি আমি পানী ভৰাই হাইড্ৰডাইলেটেশ্যন কৰা হয়। আৰু কেতিয়াবা ধৰক যদি দেখা যায় যে বহুত পেচেণ্টৰ ৰেঞ্জ অফ মুভমেণ্টটো অতি প্ৰয়োজনীয়, তেওঁ নোৱাৰে, তেতিয়া আমি আপোনাৰ এনাস্থেছিয়া দি পেলাই মেনুপুলেশ্যন আণ্ডাৰ এনাস্থেছিয়া বুলি কওঁ, এনাস্থেছিয়া দি পেলাই শ্বোল্ডাৰ ৰেঞ্জ অফ মুভমেণ্টটো ঘূৰাই অনা হয়। গতিকে এইখিনি জানিবলগীয়া কথা মই ভাবোঁ। গতিকে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে, আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ ইউটিউব চেনেল অৰ্থ অনলাইন ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ।